টেকনিক আছে যেটো এডমিশন নোটিছটো অলৰেডি ইস্যু হৈছিলে তাতে এটা নতুন ডিপ্লোমা কোর্স এটা ইন্ট্রোডিউস কৰিছে হেতু কৈছে ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং সেমিকন্ডাক্টৰ ম্যানুফ্যাকচাৰিং এণ্ড স্মাৰ্ট অটোমেশন পাঁচখন ষ্টেট গভৰ্ণমেণ্ট পলিটেকনিকত এইবাৰ ইস্যু কৰিছে মানে এইটো সেলফ ফাইনেন্সিং মোডত এইটো নতুনকৈ ব্ৰাঞ্চটো ষ্টাৰ্ট কৰিছে এজ বিকজ এইটো লাইক এনেকুৱা হৈছে যে এইটো আমাৰ ইয়াতে সেমিকন্ডাক্টৰ এটা অলৰেডি মৰিগাঁৱত ওপেন হৈ আছে তো সেই বেচিছতে এনেকুৱা এটা কোৰ্স আনিছে তো এইটো কৈছে যে অনলাইন এপ্লিকেশ্যন আৰ ইনভাইটেড from the candidates who are permanent resident of Assam for registration for admission into diploma in engineering self-financing মানে এটা পইচা কিন্তু পেমেন্ট কৰিব লাগিব এইটো মেনশন আছে self-financing বুলি program in electronics engineering semiconductor manufacturing and smart automation for the session 26-27 পাঁচখন ষ্টেট গভৰ্ণমেণ্ট পলিটেকনিকত ইস্যু কৰিছে কোনখনত আছে এখন হৈছে এখন AEI বুলি কওঁ আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট মৰিগাঁও পলিটেকনিক PCPS গাৰ্লছ পলিটেকনিক ৰেচিডেন্সিয়েল গাৰ্লছ পলিটেকনিক গোলাঘাট আৰু এখন দিছে কামৰূপ পলিটেকনিক বাহিৰা চাৰিআলি তো এইকেইটা নতুনকৈ এইটো আনিছে তো এইটো কি কৈছে যে কেনেকুৱা কি হ'ব টোটাল 6টা সেমিষ্টাৰ থাকিব যদি 3 year ডিপ্লোমা কৰা তেতিয়াহলে কোৱালিফিকেশন কি লাগিব যে HSLC পাস কৰা হ'ব লাগিব বা ইকুইভ্যালেন্ট এক্সামিনেশন ম্যাথ সায়েন্স থাকিবই লাগিব আৰু ম্যাথ সায়েন্সটো সিঙ্গল সিটিংত পাস কৰিব লাগিব মানে গেছ মাৰ্ক থাকিব নোৱাৰে বা কম্পাৰ্টমেন্টেল একো থাকিব নোৱাৰে আৰু থিওৰি আৰু প্ৰেক্টিকেল দুটাতে ইন্ডিভিজুৱেলি পাস কৰিব লাগিব আৰু এটা মিনিমাম দিছে যে 40% মাৰ্কস এভাৰেজ লাগিব ম্যাথছ আৰু সায়েন্সত যোন জেনাৰেল OBC বা PWD ক্যান্ডিডেট হয় আৰু 35% মাৰ্কস এভাৰেজ লাগিব ম্যাথমেটিক্স আৰু সায়েন্সত SC ক্যান্ডিডেট হলে সিমিলাৰলি 33% লাগিব যদি ST ক্যান্ডিডেট হয় আৰু যোনে কম্পাৰ্টমেন্টেল এক্সাম দিয়ে সেই তেওঁলোক কিন্তু এলিজিবল নহব কম্পাৰ্টমেন্টেল এলিজিবল নহয় আৰু ইন্টাৰ্নশিপ ট্ৰেইনিং উইল বি প্ৰভাইডেড কৈছে যে ইন্টাৰ্নশিপ ট্ৰেইনিং প্ৰভাইড কৰিব যেতিয়া 5th আৰু 6th সেমিষ্টাৰত যেটো আমাৰ টাটাৰ প্ৰজেক্ট মানে সেমিকন্ডাক্টৰ আছে চাকিৰোডত তাত প্ৰভাইড কৰিব আৰু মিনিমাম ইজ 16 ইয়াৰ্স দিছে আৰু আপাৰ ইজ 25 লৈকে আছে মানে 31 ডিসেম্বৰলৈকে 31 ডিসেম্বৰ 2026 ৰ মতে মিনিমাম 16 ইয়াৰ্স হ'ব পাৰে আৰু ম্যাক্সিমাম 25 ইয়াৰ্স লৈকে দিছে আৰু যদি কিবা কাৰণত তো 4টা সেমিষ্টাৰ মানে লেটাৰেল যেটো বিটেক এন্ট্ৰি ডিপ্লোমা এন্ট্ৰি আছে হেতু যদি কৰিব যায় তেতিয়াহলে 10+ মানে ক্লাস 12 পাস হ'ব পাৰে আৰু ফিজিক্স কেমিষ্ট্ৰি ম্যাথছ সিঙ্গল সিটিংত পাস কৰিব লাগিব উইদাউট গেছ মাৰ্ক আৰু থিওৰি আৰু প্ৰেক্টিকেল দুটাতে পাস কৰিব লাগিব আৰু কৈছে যে 45% মাৰ্কস এভাৰেজ লাগিব ম্যাথমেটিক্স কেমিষ্ট্ৰি মানে PCM কম্বিনেশন টু 45% হ'ব লাগিব জেনাৰেল OBC ক্যান্ডিডেট আৰু PWD ক্যান্ডিডেটৰ কাৰণে আৰু 40% হ'ব লাগিব SC বা ST কাৰণে PCM আৰু ক্যান্ডিডেট পাস উইথ কম্পাৰ্টমেন্টেল এটো এলিজিবল নহব ইয়াটো সেম ইন্টাৰ্নশিপটো প্ৰভাইড কৰিব বাকিখিনি সেম আছে আৰু ইয়াতে এজ লিমিট দিছে 17 আৰু 25 ইয়াৰ্স আৰু কৈছে কেনেকৈ এপ্লাই কৰিবা হাউ টু এপ্লাই দিছে যে candidates have to apply online by visiting যেটো ODT গভৰ্ণমেণ্ট অফিচেছ মানে ওয়েবসাইট আছে তাত ভিজিট কৰি তাতে লিংক প্ৰভাইড কৰা থাকিব এইটো প্ৰগ্ৰামৰ কাৰণে তাতে গৈ এপ্লাই কৰিব দিছে সেলফ ফাইনেন্সিং মোডত বুলি কৈছে আৰু অনলাইন ৰেজিষ্ট্ৰেচনটো ওপেন কৰিব 20 মেৰ পৰা 3 জুনলৈ ভিতৰত কৰিছে আৰু বেলেগ অনলি অনলাইনতে এপ্লাই হ'ব বুলি কৈছে আৰু কৈছে যে candidates are requested to read the instruction carefully in the information voucher এটা আপলোড কৰা আছে কেনেকৈ ফিল কৰিব লাগে তাত মেনশন আছে সেইখিনি পঢ়িব চাই ল'ব দিছে আৰু ডিটেইলছ অফ দা ষ্ট্ৰাকচাৰ মানে ফি ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় কি হয় হেতু ইনফৰমেশন ভাউচাৰতে अवेलेबल আছে বুলি কৈছে তাৰ পিছত যদি কিবা অনলাইন মোডত ডিফিকাল্টি থাকে বা আৰু কিবা এসিস্টেন্স যদি লাগে তেতিয়াহলে হেল্প চেণ্টাৰৰ কিবা নাম্বাৰ নিছে অনলাইন পৰ্টেলত দিয়া আছে তাত কন্টেক্ট কৰিব পাৰিব বুলি কৈছে আৰু এপ্লিকেশন ফিটো কেনেকৈ দিব লাগিব হেতু দিছে 600 रुपीस দিব লাগিব নন ৰিফান্ডেবল হয় এইটো বেংক নেম এইটো দিয়া আছে ডিটেইলছটো পেমেন্ট কোড কেনেকা কৰিব লাগিব আৰু এইবোৰ মেনশন কৰিছে যে candidates will not be permitted to take admission without PRC যদি নাথাকে বা কাষ্ট সাৰ্টিফিকেট OBC ৰ ক্ষেত্ৰত NCL লাগিব হেতু চালে হল এইবোৰ থাকিব লাগিব ভ্যালিড যেতিয়া এডমিশনৰ টাইমত এইবোৰ থাকিব লাগিব বুলি দিছে আৰু কিবা ওয়েবসাইটত যদি ফাৰ্দাৰ ডিটেইলছ ওয়েবসাইটত अवेलेबल হ'ব বুলি তেওঁলোকে মেনশন কৰিছে তো এইখিনি তেওঁলোকে দিছে আৰু চাও বাৰু যদি তেওঁলোকৰ ওয়েবসাইটত ফি ষ্ট্ৰাকচাৰটো দিয়া আছে তেতিয়াহলে মই জনাই দি আছো ফি ষ্ট্ৰাকচাৰটো মই ওয়েবসাইটত নেদেখিলো বাৰু মেবি তেওঁলোকে পিছত আপলোড কৰিব চাগে বাট এইটো এটা নতুন ব্ৰাঞ্চ হয় মেবি আৰু এনেকুৱা হয় যে ফিউচাৰ এইটো ব্ৰাঞ্চৰ স্কোপ আহিব কাৰণ যেহেতু আমাৰ ইয়াতে সেমিকন্ডাক্টৰ প্ৰজেক্ট বনি আছে আৰু ফিউচাৰলৈ সেমিকন্ডাক্টৰ বহুত বেছি ডিমান্ড আছে মাৰ্কেটত আৰু যদি আৰু বেলেগ বেলেগ মানে এনেকুৱা হলে ইন্ডাষ্ট্ৰি খোলে সেমিকন্ডাক্টৰ চিপ বনোৱা বা কিবা
নিশ্চয় এই ব্ৰাঞ্চটোৰ মানে ডিমাণ্ডটো আহিব পাৰে কাৰণ এতিয়া নিউ হয় তো অবভিয়াছলি ফিউচাৰ এটা স্ক'প এটা আছে তো এইটো এবাৰ চেক কৰিব পাৰে কোনোবা যদি এপ্লাই কৰিব বিচাৰে কৰিব পাৰে বাকি চাগে গোটেইখিনি ডিটেইলছ ৱেবছাইটত ভালকৈ পাই যাব মই ভাবিলোঁ ইনফৰমেশ্যনটো শ্বেয়াৰ কৰি দিওঁ থেংক ইউ